অসমৰ খেলুৱৈসকলৰ বাবে এটি সুখবৰ যিহেতু জিম্বাবুৰ ভ্ৰমণলৈ যাবলগীয়া টিম ইণ্ডিয়াত পুনৰ এজন অসমীয়াৰ খেলুৱৈৰ নাম যেতিয়া অসমৰ সন্তান ডিগবৈত জন্মগ্ৰহণ কৰা শুভদীপ ঘোষ ইতিমধ্যে ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্ব লাভ কৰিছে এই শুভদীপ ঘোষে আৰু ইতিমধ্যে তেওঁ দেখা গৈছে এই ডিগবৈত তেওঁৰ যি জন্মস্থান আৰু তেওঁৰ এই যি বাসগৃহ এই বাসগৃহত তেওঁ যিহেতু ইয়াতে দিন অতিবাহিত কৰিছিল ওৱান ছিক্সটি ফ'ৰ বি আৰু এই বাসগৃহত থাকি তেওঁ যিহেতু ইয়াতে শৈশৱকাল ইয়াতে শিক্ষা গ্ৰহণ কৰাৰ লগতে ইয়াতে খেলুৱৈ জীৱন ইয়াতে অতিবাহিত কৰি তেওঁ ইতিমধ্যে দেখা গৈছে এই বৰ্তমান এই টিম ইণ্ডিয়াত যিহেতু তেওঁৰ ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্ব লাভ কৰিছে আৰু বৰ্তমান ডিগবৈত তেওঁ যিটো এক সুন্দৰ বাবে সুন্দৰভাৱে যি তেওঁৰ এই গৌৰৱ এই গৌৰৱ তেওঁৰ যি বন্ধুত্ব তেওঁৰ লগত একেলগে খেলা ধূলা কৰা বন্ধুত্বত তেওঁলোকে ইতিমধ্যে গৌৰৱ অনুভৱ কৰিছে আমি বৰ্তমান এইখন যি খেলপথাৰ এই ৰিফাইনেৰী খেলপথাৰ আহি আমি যি উপস্থিত আছো আৰু এইখন খেলপথাৰতে যিহেতু তেওঁ এই যি অনুশীলন খেলৰ অনুশীলন এই অনুশীলন ইয়াৰ পৰা আৰম্ভ কৰিছিলা বৰ্তমান তেওঁ দেখা গৈছে টিম ইণ্ডিয়াত প্ৰশিক্ষক হিচাপে ফিল্ডিং প্ৰশিক্ষক হিচাপে যিহেতু তেওঁ বৰ্তমানে সুযোগ লাভ কৰিছে আৰু ইয়াকে লৈ ইতিমধ্যে ডিগবৈ যিটো আহ সকলোৰে মাজত গৌৰৱ অনুভৱ হৈছে যিহেতু ডিগবৈৰ বাবে এই গৌৰৱ অসমৰ বাবে আমি বৰ্তমান তেওঁৰ সেই সতীৰ্থসকলৰ কাষলৈ আহিছো যিহেতু তেওঁৰ লগত খেলা ধূলা কৰি ইতিমধ্যে দিন অতিবাহিত কৰিছিল প্ৰথমতে আপোনাৰ চলাই আছো আপোনাৰ পৰিস্থিতি দিব আপোনালোকৰ এজন নগৰীয়া ইতিমধ্যে দেখা গৈছে যিহেতু জিম্বাবৰ ভ্ৰমণলৈ যাবলগীয়া যে ফিল্ম প্ৰশিক্ষকৰ দায়িত্ব অলপ লাভ কৰিছে শুভদীপ ঘোষে কি কব এইক্ষেত্ৰত কেনে অনুভৱ প্ৰথমতে আপোনাৰ প্ৰথমতে মই ধন্যবাদ দিছো আপোনাক আপোনাৰ চেনেলক যে প্ৰথমবাৰৰ কাৰণে মানে আমাৰ জয় বুলিয়ে কওঁ আমি মৰমতে জয় এইখিনি সাক্ষাৎকাৰ আপোনালোকে ল'ব বিচাৰিছে আৰু মোক খুবেই ভাল লাগিছে একেলগে খেলা সৰুৰে পৰা একেলগে প্ৰশিক্ষণ লোৱা বিভিন্ন এন আৰ স্কোটছৰ পৰা আহ খুবেই ভাল লাগিছে আৰু আপোনালোকে সৰুৰ পৰা একেলগে আমি একেলগে আমি সৰুৰে পৰা আমি একেলগে খেলা আৰু তেখেত সৰুৰ পৰা খুবেই ভাল আছিল খেলাত যাৰ কাৰণে মানে অতি সোনকালে মানে ৰাইজ হৈছিল তেখেত আৰু তেখেতে ডিষ্ট্ৰিক্ট খেলিছে অভিয়াছলি ডিষ্ট্ৰিক্ট খেলাৰ পিছত ষ্টেট খেলিছে তাৰপিছত ৰঞ্জি খেলিছে চাকৰিও পালে তাৰ পৰা আৰু আগলৈও গৈ আছে আৰু তেখেত তেওঁ যিহেতু ইয়াতে ডিগত জন্মগ্ৰহণ সেই অনুপাতে আপোনালোকে নিশ্চয় গৌৰৱ অনুভৱ কৰিছে হয় নহয় গৌৰৱটো বিৰাটেই গৌৰৱ মানে আমি এই প্ৰথমবাৰ তেখেতৰ কাৰণে আমি যে এটা জাষ্ট ইণ্টাৰভিউ দিব পাৰিছো আমাৰ ডিগবৈ ল'ৰা ছোৱালীৰ কাৰণে এটা খুব গৌৰৱৰ কথা যে তেখেতৰ লেখীয়া এজন মানে খেলুৱৈ আমাৰ ডিগবৈৰ পৰা ওলাইছে আমি খুব গৌৰৱ অনুভৱ কৰিছোঁ আমাৰ ক্লাবটোৰ নাম আছে ডায়মণ্ড ডিগবৈ ডায়মণ্ড ক্ৰিকেট ক্লাব আমি তাতেই সেইটো টিমতে খেলা আৰু সেইটো টিমতে এতিয়ালৈকে ৰিটায়াৰ হৈ যোৱা আমি তাতে খেলি ডাঙৰ হৈয়ে ৰিটায়াৰ হোৱা সেইটোৱেই আমাৰ ক্লাব আছিল আৰু লগতে মই এটা কথা কওঁ এতিয়া নতুন প্ৰজন্মৰ যিখিনি ক্ৰিকেট খেলুৱৈ ল'ৰা ছোৱালীবোৰ আহিছে যাতে আমাৰ এই মৰমৰ জয়ৰ মানে প্ৰেৰণা লৈ পিনি যাতে আগবাঢ়ক মই চবকে ৰিকুৱেষ্ট কৰিম যে জয় খেলবোৰ অলপ চাওক আৰু লগতে জয়ক অলপ প্ৰেৰণাটো লওক জয়ৰ পৰা ঠিক আছে আপুনি যিহেতু অন্য যন্ত্ৰ সতীৰ্থ প্ৰথমতে আপোনাৰ পৰিচয়টো দিব মোৰ নাম সজল চক্ৰৱৰ্তী মই জয়ৰ লগৰ একেলগত খেলা মই বহুত সৰুৰ পৰা মইও আগতে এইটো ঘৰতে আছিলো ইয়াৰ পৰা যোৱাৰ পাছতে জয় হতি আহিছে আমি একেই লগত খেলা মই উইকেট কিপাৰ আছিলো তাৰ লগত বেলেগ ধৰণৰ এটা আণ্ডাৰষ্টেণ্ডিং আছিলে এই চকুত চকুত কথা পাতি হৈ যায় যে এনেকুৱা বল হ'ব বুলি মই কেচ কৰিম বা ষ্টাম্পিং কৰিম এনেকে আছিলে মোৰ লগত বহুত বিৰাট আণ্ডাৰষ্টেণ্ডিং আছিলে আৰু ল'ৰাটো বৰ ফিজিকেলি বৰ ফিট আছিলে সেইটো কাৰণে বহুত কি কওঁ তাৰ আগবাঢ়ি লৈ যোৱাৰ কাৰণে বহুত ইয়ে কৰিলে সহায় কৰিলে ফিজিকেলি সি বহুত ষ্ট্ৰং আছিলে বহুত বহুত টাফ আছিলে প্ৰেক্টিচৰ সময়ত কোনো ধৰণৰ ধেমালি কৰা নাই সদায় চিৰিয়াছ আছে যিটো কাম কৰিম একদম চিৰিয়াছলি কৰিম এই তাৰ পৰা আমি বহুত শিকিলোঁ তাৰ লগত থাকি থাকি আমি বহুত ডাঙৰ ডাঙৰ জেগাত খেলিলো তাৰ তাৰ কাৰণে আমি খেলিলো আমি একেলগত ইউনিভাৰ্চিটি মেটচ খেলিলোঁ আমি বাহিৰত খেলিছোঁ তাতো সি বহুত বুঢ়া ৰেকৰ্ড কৰিছিলে বহুত ভাল ভাল ৰান কৰিছিলে উইকেটো পাইছিলে বাহিৰতো তাত বহুত নাম হৈছিলে তাৰপিছত আমি যেতিয়া আমাৰ অলপ এইজ হ'ল ৰিটায়াৰ হৈ গ'ল সি এন আই এছ কৰি পাছ কৰি পেলাই গুচি গ'ল আগতে একবাৰ বাহিৰত গৈছিলে ইণ্ডিয়া টীম জুনিয় জুনিয়াৰ ইণ্ডিয়া টীম লৈ পেলাই তেতিয়া বহুত বহুত মজা লাগিছে শুনি পেলাই মানে বহুত অলপ আনন্দিত হৈছিলোঁ যে এই চা মোৰ লগৰ ল'ৰা এটা চবক কৈ থাকোঁ মই মোৰ ল'ৰাক কৈছোঁ ছাৰ মোৰ লগৰ ল'ৰা এটা গৈছে আমি একেলগত খেলা ইমান বঢ়িয়া লাগিছে ইমান বুঢ়ীয়া ফিল ফিলিং হৈছে মোৰ ভৰি কাটা দি আছে সঁচাই কৈছোঁ মানে বিৰাট ফিলিং হৈ আছে মোৰ তাৰ কাৰণে আমি আজি আপোনাৰ ওচৰত চাকাৎকা দিব বিচাৰিছোঁ পাইছোঁ সুযোগ পাইছোঁ এটা তাৰমানে মই ভাবোঁ মানে মই মাত এৰাইছোঁ আৰু কি ক'ম বুলি ইমানেই আচৰিত লাগি আছে আৰু তাই সঁচাকৈ ই বহুত ভাল বহুত ভাল আৰু বহুত গুড মেনাৰ হয় নিশ্চয় যিটো আনন্দত আৱেগিক হৈ পৰিছে আপুনি যিহেতু এজন তেওঁৰ সতীৰ্থ সৰুৰে পৰা একেলগে খেলা ধূলা কৰিছিল ইতিমধ্যে দেখা গৈছে যে সুবদীশ ঘোষ যিহেতু ইতিমধ্যে তেওঁ আপোনালোকে জয় নামেৰে ইয়াতে সকলোৱে জানে তেওঁ যদি একেলগে খেলা ধূলা কৰা তেওঁলোকৰ ট্ৰফি এতিয়াও আপুনি সুন্দৰভাৱে সংৰক্ষণ কৰি ৰাখিছে বুলি আমি গম পাইছো আছে আছে মোৰ ঘৰতে আছে আমি যিবোৰ ভাল ভাল ট্ৰফি আমি জিকিছিলো মোৰ ঘৰতে আছে অলৰেডি কৰি আমি থৈছো কাৰণ এইবোৰ এতিয়া মানে পাবলৈ নহয় এইবোৰ

আজি হৈছিল কথা চথা পাতিছো তাৰ পতাৰ পাছত মই এইটো কথা ক'লো যে আজি এনেকুৱা ইণ্টাৰভিউ এটা হ'ব কৈছে ঠিক আছে বুলি কৈছে আৰু হাঁহিছে ভাল লাগিছে আপোনাৰ বন্ধুলৈ আপুনি কি জনাব জনাম আৰু এইটোৱে জনাম যে আৰু যিটো নাম হৈছে আৰু ভাল নাম হওক ভৱিষ্যতে আৰু ভাল হওক সেইটোৱে আমি বিচাৰোঁ নিশ্চয় যিহেতু টিম ইণ্ডিয়ালৈ যিহেতু সুযোগ লাভ কৰিছে অসমৰ গৌৰৱ ইতিমধ্যে ডিগবৰ সন্তান চৱতীশ ঘোষ যিটো ডিগবৈ তেওঁক সকলোৱে জয় নামেৰে যিটো জনাজন আৰু ইতিমধ্যে মই বৰ্তমান উপস্থিত আছিলোঁ এই খেলপথাৰখন যিটো ডিগবৈ ৰিফাইনেৰী খেলপথাৰ আৰু ইয়াতে যিহেতু তেওঁ এই সতীৰ্থসকলৰ সৈতে তেওঁৰ খেলৰ অনুশীলন কৰিছিলে আৰু এই অনুশীলন কৰে তেওঁক পিছৰ পৰ্যায়ৰ যিটো জিলা জিলাৰ পৰা ৰাজ্যিক পৰ্যায়ৰ ইতিমধ্যে দেখা গৈছে জিম্বাবুলৈ যাবলগীয়া টিম ইণ্ডিয়াৰ যি এই ভ্ৰমণ এই ভ্ৰমণত ৰিয়ান বৰাগৰ সৈতে তেওঁ যিটো ইণ্ডিয়াৰ যি ফিল্ডিং প্ৰশিক্ষক হিচাপে দায়িত্ব লাভ কৰিছে আৰু তাৰ পাছত দেখা গৈছে তেওঁৰ যি সতীৰ্থ তেওঁৰ যি লগত একেলগে অনুশীলন কৰা এই বন্ধুসকলৰ মাজত আনন্দৰ যোৱাৰ উঠিছে আৰু ইতিমধ্যে তেওঁলোকে গৌৰৱ অনুভৱ কৰিছে আৰু আগন্তুক দিনত তেওঁ আৰু আগুৱাই যোৱাৰ যিহেতু তেওঁক কামনা কৰিছে